প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিত বনোৱা পাটিচাপ্তা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। এই পিঠাবিধ খাবলৈ খুবেই সুস্বাদু আৰু বনাবলৈ একেবাৰে সহজ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টিৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে পিঠাৰ ঘোলটো তৈয়াৰ কৰি ল'ম। তাৰ কাৰণে এটা পাত্ৰত পিঠাগুড়ি লৈছোঁ। মেজাৰমেণ্ট কাপেৰে 3 কাপ পিঠাগুড়ি লৈছোঁ। আপোনালোকে বস্তুখিনি জুখিবৰ বাবে এটা কাপ নাইবা বাতি লৈ ল'ব আৰু একেটা কাপেৰে গোটেই সামগ্ৰীখিনি জুখিব, তেতিয়া জোখবোৰ সঠিক হয়। ইয়াত কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ৰ'দত শুকাই লোৱা পিঠাগুড়ি নাইবা কিনা পিঠাগুড়িৰেও এই পিঠাবিধ তৈয়াৰ কৰিব পাৰে। মাত্ৰ মন কৰিব ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব। যিকোনো ভাতৰ চাউলৰ পিঠাগুড়ি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া পিঠাগুড়িৰ আধা পৰিমাণত ময়দা ব্যৱহাৰ কৰিম। 3 কাপ পিঠাগুড়ি লৈছিলোঁ, তাৰ বাবে এয়া দিছোঁ 1.5 কাপ ময়দা। সোৱাদৰ বাবে ইয়াত মই ডাঙৰ চামুচেৰে 3 চামুচ চেনি দিছোঁ। চেনিৰ ঠাইত আপোনালোকে গুড় ব্যৱহাৰ কৰিব পাৰিব। মাত্ৰ মিহিকৈ কুটি দিব। লগতে দিছোঁ সামান্য পৰিমাণৰ নিমখ, টেষ্টটো বেলেঞ্চ হ'বৰ বাবে। আৰু দিছোঁ ডাঙৰ চামুচেৰে 2 চামুচ পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰ দিয়াটো একেবাৰে অপচনেল হয়। এতিয়া গোটেইখিনি এবাৰ মিহলাই লৈছোঁ। এতিয়া মই পানীৰ সহায়েৰে গোটেই ঘোলটো প্ৰস্তুত কৰি ল'ম। ইয়াত আপোনালোকে গাখীৰো ল'ব পাৰে আৰু ইয়াত মই নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ। অলপ অলপকৈ পানী দি এতিয়া এডাল হুইক্সৰ সহায়ত এনেদৰে গোটেইখিনি ভালকৈ ফেটি লৈছোঁ। হুইক্স নাইবা হেতা এখনৰ সহায়ত ভালদৰে ফেটি ল'ব, যাতে ইয়াত অকণো গোটা থাকি নাযায়। আৰু আমি অকণমান পাতলীয়াকৈ এতিয়া ঘোলটো প্ৰস্তুত কৰিব লাগিব, কিন্তু একেবাৰতে পানী দি নিদিব। অলপ অলপকৈ এনেদৰে পানী দি ভালকৈ ফেটি থাকিব। আৰু ইয়াত মই যিহেতু কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ, সেইবাবে পানী অলপ কমকৈ লাগিছে। কিন্তু আপোনালোকে যদি ৰ'দত শুকুৱাই থোৱা পিঠাগুড়ি বা পেকেটৰ পিঠাগুড়ি লৈছে, তেতিয়াহ'লে অকণমান বেছিকৈ লাগিব। সেয়া আপোনালোকে নিজে চাই ল'ব। ইয়াত মই সম্পূৰ্ণ 2 কাপ পানী ব্যৱহাৰ কৰিছোঁ আৰু ভালদৰে এয়া ফেটি লৈছোঁ। ইয়াত দেখিছে অলপো গোটা গোটা থাকি যোৱা নাই আৰু মিশ্ৰণটো অলপ পাতলীয়া হৈছে। কিমানটো জোখৰ ৰাখিব লাগিব মই আপোনালোকক ভালদৰে দেখুৱাই দিম। একেবাৰে পাতলো হ'ব নালাগিব আৰু একদম ডাঠো হ'ব নালাগিব। এটা জোখত ৰাখিলেহে এই পিঠাবিধ ধুনীয়াকৈ উঠে। এনেদৰে অলপ মিশ্ৰণ লৈ ঢালি চাব। দেখিছে আপোনালোকে খুব ধুনীয়াকৈ পৰি গৈছে আৰু টোপালটো মিশ্ৰণত পৰাৰ লগে লগে মিলি গৈছে। এনেকুৱা ধৰণৰ হ'ব লাগে, বা হেতাখনে এইদৰে চালেও আপোনালোকে গম পাব। হেতাখনৰ পিছফালটোত অলপমান এনেধৰণৰ লেয়াৰ এটা বহি যাব, যিটো আমি এনেকৈ মুচি দিলে যাতে এই ধৰণৰ হয়। অকণমান ভিডিঅ'টো মন দি চালেই আপোনালোকে ধৰিব পাৰিব। এই জোখটো যদি সঠিকমতে লৈ লয়, তেতিয়া আপোনালোকৰ পাটিচাপ্তা পিঠাখিনিও খুবেই ধুনীয়া হ'ব। মই আগতেও এটা আপোনালোকক একেবাৰে সহজ পদ্ধতিত বনোৱা পাটিচাপ্তা পিঠাৰ ৰেচিপি দিছিলোঁ। বহুতে বনাইছিলে, কিছুমানৰ ভাল হৈছিলে বা কিছুমানৰ কিছু ক্ষেত্ৰত অসুবিধা হৈছিলে। সেই কথাখিনি মন কৰি পেলাই বনাব, আপোনালোকৰো পাটিচাপ্তা পিঠাখিনি খুবেই সুন্দৰ হ'ব। এতিয়া মিশ্ৰণখিনি ভালদৰে মোৰ বনোৱা হৈ গ'ল। এতিয়া 20 মিনিট আধা ঘণ্টামান সময় আমি ৰেষ্ট দিম। এয়া মই প্লেট এখনেৰে ঢাকি থৈ দিছোঁ আৰু এইখিনি সময়তে পিঠাৰ বাবে পুৰখিনি প্ৰস্তুত কৰি ল'ম। পেন এখন পাতি লৈছোঁ। তাতে মেজাৰমেণ্ট কাপেৰে 2 কাপ গাখীৰ দিলোঁ। ইয়াত মই গৰু গাখীৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আমুল তাজা গাখীৰো ল'ব পাৰে। গেছৰ ফ্লেমটো প্ৰথমতে বঢ়ায়ে থৈছোঁ, পিছলৈ কমাই লৈ পেলাই আমি উতলাই থাকিব লাগিব। এতিয়া ইয়াতে দি দিছোঁ আধা কাপ পাউডাৰ গাখীৰ। গোটেইখিনি ভালদৰে লৰাই থাকিব, যাতে গোটা বান্ধি নাযায়। সোৱাদমতে মিঠা দিব। ইয়াত মই মিহিকৈ কাটি লোৱা গুড় ব্যৱহাৰ কৰিছোঁ আধা কাপ। আপোনালোকে অলপ কম বেছিকৈ ল'ব পাৰে আৰু গুড়ৰ ঠাইত চেনি ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এনেদৰে লৰাই লৰাই গাখীৰখিনি পগাই থাকিব লাগিব অলপ ডাঠ হোৱালৈকে। যিহেতু আমি ইয়াত পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ, সেইবাবে সোনকালেই ডাঠ হ'ব। কিন্তু আপোনালোকে যদি অকল গাখীৰেদি এই পুৰখিনি বনাব বিচাৰে, তেতিয়া অকণমান টাইম লৈ পেলাই বনাব লাগিব। যিদৰে আমি পেৰা প্ৰস্তুত কৰোঁ, গাখীৰখিনি বহু সময় উতলাই থাকিব লাগে কম জুইত। তাৰপিছত যেনেদৰে গাখীৰখিনি ডাঠ হৈ আহে, ঠিক তেনেদৰেই হ'ব। এনেদৰে কম জুইতে ঘনাই লৰাই লৰাই গাখীৰখিনি উতলাই আছোঁ। অলপ অলপ ডাঠ হৈছে আৰু অলপ ডাঠ হ'বৰ বাবে ইয়াত মই 2 চামুচ পিঠাগুড়িত অকণমান পানী মিহলাই এনেদৰে দি দিছোঁ। তেতিয়া আৰু সোনকালে ডাঠ হৈ পৰিব।
কিন্তু এইখিনি সময়ত গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব আৰু কম জুইতে ঘনাই লৰাই গাখীৰখিনি পগাই থাকিব। একেবাৰে শেষত গোন্ধৰ বাবে 3টামান ইলাইচি খুন্দি পেলাই দি দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এয়া মন কৰিছে গাখীৰখিনি বহুখিনি ডাঠ হ'ল, ইয়াতকৈ আৰু শুকুৱাই নেপেলাওঁ, যিহেতু এইখিনি ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিব। এইটো জোখতেই আপোনালোকে ৰাখি দিব। পিঠাৰ পুৰখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হোৱাৰ পিছত মই এয়া পিঠাৰ মিশ্ৰণখিনি আপোনালোকক দেখুৱাইছোঁ। এবাৰ চেক কৰি ল'ব সঠিক মতে আছেনে নাই। যদি ডাঠ হৈ যায় তেতিয়া এচামুচমান পানী দি আকৌ এবাৰ ফেটি ল'ব। এয়া কেৰাহী এখন গৰম হ'বলৈ দিছিলোঁ। কেৰাহী গৰম হোৱাত ইয়াতে কেইটোপালমান ৰিফাইন তেল দিলোঁ। তেলখিনি দিয়াৰ পিছত এইদৰে কাপোৰ নাইবা কপাহৰ সহায়েৰে মুচি পেলাব। তাৰপিছতে গেছৰ ফ্লেমটো কমাই লৈ ইয়াতে পিঠাৰ মিশ্ৰণ দি দিছোঁ। এয়া মই প্ৰথমে এহেটা দি লৈছোঁ। আপোনালোকে পিঠাখন যিমানখিনি ডাঙৰ কৰিব বিচাৰে সেইমতে দি ল'ব আৰু লগে লগে এনেদৰে ঘূৰাই দিব পেন নাইবা কেৰাহীখন, যাতে ভালদৰে স্প্ৰেড হৈ যায়। ইয়াত মই ননষ্টিক কেৰাহী ব্যৱহাৰ কৰিছোঁ। আমি ননষ্টিক কেৰাহী সদায় খাদ্য সামগ্ৰী বনাবৰ বাবে ব্যৱহাৰ নকৰোঁ। এনেধৰণৰ কিছুমান বস্তু বনাবলৈ লওঁ, তেতিয়া পিঠাখিনি বেছি ধুনীয়া হয়, পাটিচেপ্তা পিঠাখিনি। কিন্তু এনেকুৱা নহয় যে ননষ্টিকৰ কেৰাহীতহে এই পিঠাখিনি বনাব পাৰি। আপোনালোকে লোহাৰ টাৱাটো প্ৰস্তুত কৰিব পাৰিব। মাত্ৰ টাৱাখন ভালদৰে ধুই চাফা কৰি ল'ব আৰু পিঠাৰ পুৰখিনি দি লোৱাৰ পিছত এয়া মন কৰিছে মই এখন চেপেটা হেতাৰ সহায়েৰে ৰোল কৰি গ'লোঁ আৰু এয়া মোৰ এটা পিঠা বনাই লোৱা হৈ গ'ল। ঠিক একে পদ্ধতিতে বাকীখিনি পিঠাও তৈয়াৰ কৰি ল'ম। প্ৰথমতে কেইটোপালমান ৰিফাইন নাইবা ঘি এনেদৰে মোহাৰি ল'ব। তাৰপিছতে পিঠাৰ মিশ্ৰণখিনি দি লৈ লগে লগে এইদৰে বহলাই দিব। গেছৰ ফ্লেমটো কমাই ৰাখিব। পিঠাখনৰ ওপৰ ভাগটো যেতিয়া অকণমান শুকাই আহিব, এটা ছাইডত এইদৰে পিঠাৰ পুৰখিনি দি ল'ব আৰু চেপেটা হেতা এখনৰ সহায়েৰে এইদৰে ৰোল কৰি যাব। একেবাৰে সহজতে পিঠাখিনি প্ৰস্তুত কৰিব পাৰিব। মিশ্ৰণখিনি যদি সঠিক জোখত বনাই লয় তেতিয়াহ'লে এই পিঠাবিধ খুব সুন্দৰকৈ উঠে আৰু বনায়ো ভাল লাগে। এয়া মই এটা এটাকৈ পিঠাখিনি তৈয়াৰ কৰি গৈছোঁ। মন কৰিছে মিশ্ৰণখিনি ইমানটো জোখত আমি পাতল কৰিব লাগে যাতে এইদৰে কেৰাহীখন বা পেনখন ঘূৰাই দিলেই স্প্ৰেড হৈ যায়। কিন্তু যদি আপোনালোকে ডাঠ কৰি ৰাখে তেতিয়াহ'লে ভালদৰে বহল নহ'ব আৰু ডাঠ হৈ থাকিলে যেতিয়া আমি মিশ্ৰণখিনি দিয়াৰ পিছত ফ'ল্ড কৰিম তেতিয়াও ভাগি যাব। সেই কথাখিনি আপোনালোকে অকণমান মন কৰিব। ভিডিঅ'টো অলপ ভালকৈ চালেই বুজি পাব। একেবাৰে মই সহজকৈ দেখুৱাইছোঁ আৰু গোটেইখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিছোঁ। যিসকলে পাটিচেপ্তা পিঠা খাই ভাল পায় এইদৰে এবাৰ নিশ্চয় বনাই চাব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এয়া মোৰ পিঠাখিনি তৈয়াৰ কৰি লোৱা হৈ গ'ল। এতিয়া কেইটামান পিঠা প্লেট এখনলৈ উলিয়াই লৈছোঁ। এই পাটিচেপ্তা পিঠাবিধ গৰমে গৰমে খাই খুবেই ভাল লাগে। সেইবাবে মই এই পিঠাবিধ বনালে অলপ কম পৰিমাণতে বনাওঁ, কিন্তু বিহুৰ সময়ৰ বাবে অলপ বেছিকৈ বনোৱা হৈছে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। যদি আপুনি আগতে এনেদৰে পাটিচেপ্তা পিঠা ঘৰতে বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব। খাবলৈ খুবেই ভাল পাব। আগতেও মই অন্য এটা পাটিচেপ্তা পিঠাৰ ৰেচিপি চেনেলত দিয়া আছে, আপোনালোকে যদি চোৱা নাই চাই ল'ব। তাত পিঠাৰ পুৰখিনি নাৰিকল আৰু গুড়ৰ মিশ্ৰণ দি পেলাই বনোৱা হৈছিলে, কিন্তু এইটো আমি গাখীৰ দি পেলাই বনাইছোঁ। ইয়াৰ টেষ্টটো বেলেগ আৰু নাৰিকল দিয়া টেষ্টটো বেলেগ হ'ব, কিন্তু খাই দুয়োটাই ভাল লাগে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।